আমেরিকা লন্ডন দুটো কিয়া মটন আমেরিকা লন্ডন দুটো কিয়া মটন বাইক উঠাই ফুরাম তোমাক গোপী মহানগর বাইক উঠাই ফুরাম তোমাক গোপী মহানগর চকলেট খুৱাই আৰু ছোৱালী বতোৱা দিন নাই শুনিলি বেলেগ কিবা এপ্লাই কৰ তেতিয়াহে ভাল হ'ব হেল্ল' ফ্ৰেণ্ডছ আপোনালোকে চাই আছে বিডি ভাস্কৰ আজি মই আলোচনা কৰিম এটি মহা ভকতে ভিডিঅ' চাবৰ ওপৰত বা হওক বেছি দিন নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ তুমি সিনেমা চাবা যাবা রেস্টুরেন্ট যাবা তাক না আমাক শুনাব লাগে কি দরকার আছে আর তুমি খাবার বুঝি তো বাকি তোমার লগত থাকা এটা কোনে খাব তেওঁলোকৰ কথা তোমার চিন্তা করবা নে কি কোয়া কি কি যে গীত বলায় মানে ইয়াতে নৃত্য চাওক ইহঁতক এনেকুৱা লাগিছে নৃত্য ভাই হাতৰ শিলগুটি লৈছে ইফালেও মাৰিছে ইফালেও মানে পাৰি আছে ইহঁতে আৰু এবাৰ আকৌ তহঁতক কৈছোঁ চিন্তা কৰ নৃত্য কৰিছে ভাল কৰ কিন্তু এনেকৈ যেনেকৈ শিলগুটিয়ে মাৰিছে তহঁতে তেনেকৈ নৃত্য কিয় কৰিছ তহঁতক দেখি তাত থকা জংঘল থকা চৰাই চিৰিকুটিবিলাকো হয়তো জংঘল নৃত্য অন্য ঠাইলৈ গুচি যাবলৈ বাধ্য হ'ব তেজপুৰলৈ যাবি মুখত জোঙা কৰি কৰি চেলফি উঠিবি সেইটো ডাঙৰ কথা নহয় তাতে কিন্তু তেজপুৰলৈ যাবি উঠাৰ কথা ওলাবি তেজপুৰলৈ যাম তাতে উঠি চাম কিহত উঠিবি দাদা সেইটোতো কোৱাই নাই সেইটো কোৱা আকৌ কিহত উঠিবি কিহত উঠি পেলাই তহঁতে কি কৰিবি ভালকৈ কোৱা এতিয়া তহঁতৰ কথাবিলাক চাই কিন্তু ভাল লাগে না দেই তেজপুৰ পাহাৰত যায় তহঁতে তাত কি চেলফি উঠা নাই অন্য কিবাহে কৰা মহন দেখে হৈছে টকিয়া মটন আমেরিকা লন্ডন দুটকিয়া মটন বাইকত উঠাই ফুরাম তোমাক গোপী মহানগর বাইকত উঠাই ফুরাম তোমাক গোপী মহানগর আমেরিকা লন্ডনের কথা বাদ দিয়ে হবো ভাই বাদ দি গুয়াহাটিতে আমার বহু ধরনের ভালো ভালো জায়গা আছে তাত মই যে ভাল কিবা তাত কিবা ঘূৰাৰ কথা কওঁ আৰু আমেৰিকা লন্ডনৰ কথা কয় নকওঁতে ভাল নহয় কাৰণ চেহেৰে চাই গম পাই তই যে এটা মহা মিছলীয়া ছোৱালীবিলাকৰ যে কি হৈছে আৰু মানে যি কি ল'ৰাৰ কথা শুনি মানে তেওঁলোকে মিছাতে মানে অসুবিধাতে পৰিব যেন পাইছোঁ মই কি যে অদ্ভুত নৃত্য মানে আৰু তোমালোকে এই নৃত্যটো এইটো ভিডিঅ' নকৰি তোমালোকে টিকটকত ভিডিঅ' বনালে শুনালে খুব জনপ্ৰিয়তা আছিলে তোমাৰ ভাল হয় আৰু টিকটক আজিকালি এনেকুৱা ধৰণৰ কিছুমান ভিডিঅ' ওলাইছে এটা মানে জলকীয়া খাই দি মানে টিক পাক কৰিব মানে বহুত জনপ্ৰিয়তা হৈছে সেই যদি হ'লে তোমালোকৰ চাই লোৱা তোমালোকে এইটো দেখিলে মানে এতিয়া তোমালোকে হৈ এনেকুৱা ধৰণৰ নৃত্য কিছুমান কৰি তোমাক লাভ নাই তাতকৈ তোমালোকে টিকটকৰ ভিডিঅ' পৰা তোমাক বহুত ভাল হ'ব ল'ৰাজনৰ প্ৰেমত পৰি তুমি লুতুৰি পুতুৰি হৈছে ভাল খাইছে ভাল কথা বুজিলোঁ কিন্তু এনেকৈ ল'ৰাজনক কপালখন ধৰি তুমি হেঁচি দিবলৈ কি দৰকাৰ আছে কোৱাচোন এনেকুৱাকৈ ৰাজহুৱাকৈ এনেকৈ ভিডিঅ' বনাই তোমালোকে মানে নিজে নিজে কি দেখুৱাবলৈ মানে বিচাৰি আছা তোমালোকে কোৱাচোন দুদিন পিছত কামাখ্যাত গৈ বিয়া পাতি লওঁ আমেৰিকা লণ্ডন দুটকীয়া মটন আমেৰিকা লণ্ডন দুটকীয়া মটন অৱশেষত চকলেট খোৱা হ'লে ছোৱালীজনীক বিয়াৰ বাবে মাতটো কৰা নাই আৰু কামাখ্যাত বিয়াখন হ'ব বুলি কৈ প্ৰতিশ্ৰুতিও দিলে তো ফ্ৰেণ্ডছ আজিলৈ এইখিনি যদি ভিডিঅ'টো চাই ভাল আছে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ